So, hello guys, সকলকে আছে খুব লোকলে সকলকে স্বাগতম জানাইছো আজি ব্লগ টো মই মোৰ ব্লগ বনাব কাৰণে একশ্যন কেমেৰা এটা আনিছিলোঁ আজি তাৰ ওপৰত বনাম তাৰ ভিডিঅ' কোৱালিটি কেনেকুৱা ভিডিঅ' কেপচাৰ কেনেকৈ কৰে মানে কি কোৱালিটি হয় চাউণ্ড কোৱালিটি কেনেকুৱা মই আজিলৈকে তেনেকৈ ৰিভিউ কৰা নাই চোৱাও নাই কাৰণ ওলাই যোৱা নাই সেইটো কাৰণে কেনেকৈ মানে টেষ্টিং কৰা নাই সেইটোকে ভাবিছোঁ আজি ঘৰতে বনাই সৰু সুৰা ভিডিঅ' কেপচাৰ কৰি আপোনাৰ সকলোৰ আগত দেখাম আপোনাৰ সকলোৱে জনাবা যে কেমেৰাটো কেনেকৈ পাইছা আৰু ভিডিঅ'টো কোৱালিটি কেনেকৈ পাইছা চাউণ্ড কোৱালিটি কেনেকৈ পাইছা ভাল নে বেয়া পাইছা মোক কমেণ্টত জনাবা চ' এইটো একশ্যন কেমেৰা নইজ প্লে এইটো বস্তু নামটো মেইন লিখা আছে নইজ প্লে বুলি আৰু এইটো ৱাটাৰপ্ৰুফ হয় ৱাটাৰপ্ৰুফ কভাৰটোৰ কাৰণে ৱাটাৰপ্ৰুফ হয় পানীত চানীত যদি পানীত সোমাই দিওঁ তেতিয়া মানে ইয়াৰ ভিতৰত পানী নোসোমায় মানে সাঁতুৰি চাতুৰিলে বা পানীত যদি সোমাইছা মানে কেমেৰাটোলৈ সোমাব পাৰি আৰু চ' ইয়াতে এইটো বাৰকোড দিয়া আছে এপ এটা আছে সেইটো এপটো ইয়াত ইনষ্টল কৰি মানে কেমেৰাটো কেপচাৰ কৰিব পাৰিম মোবাইলটো চাই দিব পাৰিম মানে আৰু ইয়াত কিছুমান এছেচৰিজ আছে এছেচৰিজ মই এটা এছেচৰিজ মই হেলমেটত লগালোঁ হেলমেট লগাই ৰাইড কৰিম যাম বুলি ভাবিছিলোঁ ইয়াত ৰাইড কৰি গ'লে মানে ভিউ এংগেলটো কেনেকুৱা লয় কেপচাৰ কেনেকুৱা কৰে আৰু চাউণ্ড কোৱালিটি কেনেকুৱা দিয়ে ৰাইড কৰিবলৈ সেইটো চাম বুলি ভাবিছিলোঁ যোৱা নহ'ল মই সোনকালে সোনকালে আপোনাৰ সকলো আগত দেখাম ইয়াৰ চাউণ্ড কোৱালিটি ভিডিঅ' কেপচাৰ কেনেকুৱা হয় ৰাইডিং গ'লে সেইটো সোনকালে গ'লে লৈ আনিম চ' আজি ঘৰতে ইয়াৰ টেষ্টিং কৰিম কেনেকুৱা কোৱালিটি হয় চাউণ্ড কোৱালিটি কেনেকুৱা ভিডিঅ' কেপচাৰ কেনেকুৱা কিমান ভাল কোৱালিটি ভাল বেয়া আৰু ইয়াৰ ফিচাৰ্ছ কি আছে ফিচাৰ্ছ তাকে চাম আৰু ইয়াৰ শ্ল' মোশ্যনো আছে সেইটো ভাল পাইছোঁ শ্ল' মোশ্যন যে শ্ল' মোশ্যন কেনেকুৱা দিয়ে সেইটো সোনকালে চাম আৰু স্কিপ নকৰি সকলোৱে ভিডিঅ'টো চাবা আৰু আজি ভিডিঅ'টো সোনকালে সোনকালে ষ্টাৰ্ট কৰোঁ বলক চ' এইটো নেক্সন কেমেৰা এইটো মই কৈছিলোঁ যে এইটো ৱাটাৰপ্ৰুফ হয় এইটো কভাৰটো সেইটো কাৰণে এইটো এই ফাগজে হৈ আছে এইটো ৱাটাৰপ্ৰুফ নহয় মানে ৰাইডিঙৰ কাৰণে গ'লে তেতিয়া ইয়াত চাউণ্ডটো সোমায় কিছুমান এছেচৰিজ আছে এইবোৰ মেনুৱেলবোৰ আছে মেনুৱেল চেনুৱেল আছে এইবোৰ এছেচৰিজ কেইটামান একোমান আছে এছেচৰিজ তাৰপিছত কেমেৰাটো অন কৰি চাওঁ দেখিছে নইজ প্লে নাম লাগে প্লে বুলি নাম লাগিছে এইটো ভিডিঅ' 4K 30 FPS ভিডিঅ' শ্বুট হয় 60 MP আছে বেছিভাগ ভাল ইয়াত শ্ল' মোশ্যন আছে সেইটো কাৰণে মই ইয়াত শ্ল' মোশ্যনৰ ভিডিঅ' দেখাম আপোনাৰ সকলোকে জনাবা কেনেকুৱা ভাল পাইছে নাই পোৱা এইবোৰ ছেটিং চেঞ্জ কৰিব পাৰি নিজৰ কথা এই কেমেৰাটো ইয়াত যি যেনেকৈ চাই আছোঁ মোবাইলটো চাই থাকিব পাৰি সেইটো এপ্লিকেশ্যনটো এইটো ইয়াত এইটো আছে চ' ইয়াৰ বাহিৰত গৈ ইয়াৰ কোৱালিটিটো কেনেকুৱা লাগে চাউণ্ড কোৱালিটিটো আৰু ভিডিঅ'টো কেনেকুৱা লাগে চ' চাওঁ বলক চ' সকলোৱে ভিডিঅ'টো দেখিছা এইটো এতিয়া একশ্যন কেমেৰাটোৰ পৰা মই ভিডিঅ' কৰি আছোঁ কোৱালিটিটো মই বেছি বেয়া পোৱা নাই কোৱালিটিটো মই ঠিকেই পাইছোঁ আৰু চাউণ্ড কোৱালিটিটো কেনেকুৱা আপোনালোকে সকলোৱে জনাবা আৰু চ' চাউণ্ড কোৱালিটি কেনেকুৱা হৈছে মই চালে গম পাম কিন্তু এতিয়া কেনেকুৱা লাগিছে ভিডিঅ'টো ভিউ এংগেলটো কেনেকুৱা লাগিছে সকলোৱে জনাবা পিছত মই ৰাইড কৰি দেখাম যে ইয়াৰ ৰাইড কৰিলে চাউণ্ডটো কিমান আহে আৰু কেনেকুৱা ভিডিঅ' কেপচাৰ কৰে দেখিছা কোৱালিটিটো কিমান ভাল একো বেয়া নহয় কোৱালিটিটো একো বেয়া লগা নাই একদম চফা আহিছে খুব এইটো চবে দেখিছাই 720 শ্ল' মোশ্যন হয় ইয়াৰ বেয়া লগা নাই শ্ল' মোশ্যনটো যে এইটো কেমেৰাত যে শ্ল' মোশ্যন দিছে ভালে পাইছোঁ
So guys, itu 16 MP per mau foto shoot koi sih action kima tuh pray. Foto quality mau ekuk biar apa nih? Apna hokulu ya zona bos ya comment dot kenapa pasih foto quality tuh. Itu video capture koi hoi gol. Mau video di dim kenapa quality hoise hokulu ya zona bab capture koi sih. Aru ya sound quality tuh mau kabo nih, kan sound quality mau suara nih, kini video quality tuh mau ikut biaya apa nih, kini hokole jangan apa itu kamera tuh, kenapa kapan sih video quality tuh komedo boxer hokole jangan apa, aru quality tuh kenapa harus sih bal biaya, aru itu waterproof hoy, pani lebar tes kuis hau, kini mandi thakke, aru pani view tuh kenapa hoy, kenapa bal mampuno dekhenya dekhe, blok sange. Itu dia pani thumab lo eta video tu on koilo yo video tu on hoi go on hoi go pani cha yar video tu itu kenoka he tobe dekhi sa je kiman dhuniya ulaise jo sofa pani mane khub clear ke mane video tu capture bo camera tu jodi pani thumai du guys sokolu ke mo video capture koi photo tuli aru yar slow motion kori mo sokolu ke saboke dekhalu kenoka paisa quality kenoka paisa yar review kenoka hol sokolu mo comment box ot janaba aru e tu nice play action camera tu kenoka paisa hetu janaba blog banabo karone bhal eku beya na hoy write korbo karone karon eta mo write korbole koto ulai jona etu camera loi hetu mo hunkalam kole apuna sokolu agot mo dekhabole chesta korim write korile kenoka hoy sound quality tu kenoka ahe video capture tu kenoka angle tu kenoka hoy hoi thakile bike etu sokolu moi next video tu lohim aru etu eta moi flipkart ot bahut komote di ase mo tolo description ot link tu di dim sobe se lobo paiba jodi kaba kaba lobo mon ase aru itu junen notun challenge kulise blog o karane itu blog banabo karane bhal khubia na pae mu pina pa ma koisu aru ajil di video tu bhal lagise like comment subscribe korbo na pariba bell icon tipi diba tete ha kon next video notification paba aru kaba kaba jodi kuma jodi traveling korbo jae ba bike rim go jae instagram ase nam dia ase tolot so tate mok message korbo paiba So, aji video tu iyate hamorisu aku next video sonkale gole loi ahim yar bike riding koi testing koi so aji video tu iyate hamori bye bye